গাইজ নমস্কাৰ, মই উপাসনা উপাসনাজ ব্লগছৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে নিশ্চয় ভালেই আছে। আৰু মই যদিও আজি ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিছোঁ, আজি কোনো ধৰণৰ ব্লগ বা তেনেকুৱা ভিডিঅ' নহয়, আজি সম্পূৰ্ণ এটা বেলেগ ভিডিঅ'। আৰু ভিডিঅ'টো যিহেতুকে বেলেগ, সেইবাবে ভাবিলোঁ ভিডিঅ'টো দেখুৱাৰ আগতে মই এনেদৰে অকণমান কৈ লওঁ আপোনালোকক। আৰু মই অভিনয় কৰি যিহেতুকে খুবেই ভাল পাওঁ, আগতেও তেনেধৰণৰ শ্বৰ্ট ফিল্ম কৰিছোঁ আপোনালোকে দেখিছে, কিন্তু আজি শ্বৰ্ট ফিল্ম নহয়, মানে ক'বলৈ গ'লে এটা সৰু ভিডিঅ' আজি অকণমান বেলেগ ধৰণে বনাইছোঁ। মানে ময়ে দুটা পাৰ্টত অভিনয় কৰিছোঁ, কেনেকুৱা আছে কি আছে নাজানো, প্ৰথমবাৰ কৰিছোঁ আৰু অকণমান বেলেগ ধৰণে কৰিছোঁ, সেইকাৰণে হয়তো ভুল হ'ব পাৰে, ভুল হোৱাটো স্বাভাৱিক। তথাপিও ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, সেইবাবে ভিডিঅ'টো দেখুৱাৰ আগতে অকণমান কৈ ল'লোঁ। আৰু আপোনালোকৰ যদি ভাল লাগে ভিডিঅ'টো চাই তেনেহ'লে জনাব, আৰু যদি পিছলৈকেও এনেকুৱা ভিডিঅ' চাবলৈ বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব, মই বনাবলৈ চেষ্টা কৰিম। আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাইছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক আমি ভিডিঅ'টো চাই লওঁ। মাজনী কি কৰিছ? অ আইতা, আহা বহা ইয়াতে, মই ভিডিঅ' এটা এডিটিং কৰি আছিলোঁ ৰ'বা। কিনো ৰাতিপুৱা শুই উঠাৰ পৰা মোবাইলটোকে পিটিকি থাক। আইতা তুমি কি বুজিবা, আজিকালি গোটেই পৃথিৱীখন হাতৰ মুঠিত। থ আজিকালি কাম বন নাই, অ ছোৱালীটো বাদে দে বোৱাৰীবিলাকৰ হাতত মোবাইলটোকে। তাতে কি হ'ল আইতা? দিগন্তৰ ঘৈণীয়েকটো যে আছে, কাম কৰোঁতেও মোবাইলটো, খাওঁতেও মোবাইলটো, ৰান্ধোঁতেও মোবাইলটো, অ কিবা দেখোন হাতখনেৰে এনেকৈ এনেকৈ থাকে মোবাইলটো। কি দিন কাল পৰিল। অ এইটো ব্লগ বুলি কয় আইতা, ইউটিউবত যে ভিডিঅ' দিয়ে। আজিকালি ইণ্টাৰনেটৰ যুগ আইতা, এইবোৰ কৰিও পইচা ইনকাম কৰিব পাৰি, সেইবোৰ তুমি নুবুজিবা। এইবিলাক কি কৈ আছ, তহঁতেহে জান দে, আমি বুঢ়া মানুহ, তহঁতৰ এইবোৰ কথা আমিনো ক'ত বুজি পাম। আইতা এইবোৰ তোমাক পিছত মই ভালদৰে বুজাই দিম, এতিয়া তোমাক মায়ে ভাত খাবলৈ মাতি আছে, যোৱা খাই লোৱাগৈ। হ'ব দে। কৃষ্ণ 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 কৃষ্ণ।